Jai Hind Sabar mane bihokol eta bohute important video lo ahisu apnalukor majoloi jodi he apnaluke Assam sarkaro sakori Assam government new vacancy new recruitment 2023 32,000 podot jodi apnaluke apply korim boli bhabise teti hale apnalukor kisuman important document porijoniyo hobo jetia apply koribo apply kora somoy e documents khini porijon hobo upload koribole moi apnalukor eta video jete step by step apnalukor jonabole bisarisu অসম সরকারৰ সাকৰি জি 32,000 পদ মুকলি কৰা হ'ব হে পদবিলাকৰ এপ্লাই কৰিবলৈ হলে কি কি ডকুমেন্টছ ইম্পৰ্টেন্ট আপোনালোকৰ লাগতিয়াল হ'ব যদি আপোনালোকে হে কিখন ডকুমেন্টছ আপোনালোকৰ হাতত যদি নাথাকে তেতিয়াহলে আপোনালোকে এপ্লাই কৰিব নোৱাৰে সাব ভিডিওটো হেকলৈকে সকলোবিলাকৰ ডিটেইলছ জনাম কেনেকে এপ্লাই কৰিব বা কি কি ডকুমেন্টছ প্ৰয়োজনীয় হ'ব সকলোবিলাকৰ ডিটেইলছ ভিডিওটো জৰিয়তে ষ্টেপ বাই ষ্টেপ আপোনালোকক জনাবলৈ বিচাৰিছো ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি ল'ব সো বনমানি ভিহকল মই আপোনালোকক এতিয়া জনাবলৈ বিচাৰিছো অসম চৰকাৰৰ সাকৰি 32,000 পদত এপ্লাই কৰিবলৈ হলে এই ডকুমেন্টছ কিখন আপোনালোকৰ লাগিব ফার্স্ট ডকুমেন্টছখন হৈছে কাট সার্টিফিকেট যদিহে আপোনালোকে এতিয়া লাগে কাট সার্টিফিকেটখন উলিওৱা নাই তেতিয়াহলে আপোনালোকে অতি হিগে কাট সার্টিফিকেটখন উলিয়াই লওক যদিও আপোনালোকৰ হাতত কাট সার্টিফিকেট অফলাইন যোগেদি উলিওৱা যদি কাট সার্টিফিকেটখন আছে তেতিয়া আপোনালোকে অনলাইন ডিজিটেল কাজ সার্টিফিকেটখন আপোনালোকে বনাই লওক মই এটো কোৱা নাই যে অফলাইন কাজ সার্টিফিকেটখন নচলিব যদি কেনেবাকে বাই চান্স অনলাইন ডিজিটেল কাজ সার্টিফিকেটখন যদি আপোনালোকক বিচাৰি দিয়া হয়তো পিছত প্ৰবলেম হ'ব লগা হ'ব পাৰে সেইকাৰণে আপোনালোকে আগতীয়াকে অনলাইন ডিজিটেল কাজ সার্টিফিকেটখন আপোনালোকে বনাই লওক বেছি পইচাও খৰচ নহয় নিজে যদি জানে তেতিয়াহ'লে 40 টকাৰে আপোনালোকে বনাই ল'ব পাৰিব আৰু ডকুমেন্টছো বেছি বিচৰা নাই যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড যেগুদি আপোনালোকে বনাব পাৰিব যদি আপোনালোকৰ পুৰণা যিখন কাষ্ট চাৰ্টিফিকেট আছে সেই কাষ্ট চাৰ্টিফিকেটখন দিও আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকৰ দেউতা কাষ্ট চাৰ্টিফিকেট আছে দেউতা কাষ্ট চাৰ্টিফিকেটখন দিও আপোনালোকে বনাই ল'ব পাৰিব নিশ্চয় গম পাইছে অনলাইন ডিজিটেল কাষ্ট চাৰ্টিফিকেটখন যদি আপোনালোকে বনাই লয় পিছত হয়তো কোনো ধৰণৰ প্ৰব্লেম হ'ব লগা হ'ব বুলি মই নাভাবোঁ আপোনালোকে পৰাপক্ষত অনলাইন ডিজিটেল কাষ্ট চাৰ্টিফিকেটখন বনাই লওক হয়তো পিছত কোনো ধৰণৰ প্ৰব্লেম হ'ব লগা নহয় মই এইটো কোৱা নাই যে অফলাইন যোগেদিখন নচলিব বুলি অফলাইন যোগেদি উলিওৱাখনো হয়তো চলিব পাৰে যদি বাই চান্স যদি বিচাৰি দিয়ে হয়তো আপোনালোকে ক'ত পাব সেইকাৰণে মই আপোনালোকক বাৰে বাৰে কৈছোঁ যে অনলাইন ডিজিটেল কাষ্ট চাৰ্টিফিকেটখন যদি বনাই লয় আপোনালোকৰ কাৰণে ভাল হ'ব আৰু লগতে এইখিনিতে আপোনালোকক জনাওঁ যে বহুতে মোক কমেণ্ট কৰে জেনেৰেল কেণ্ডিডেটবিলাকে জেনেৰেল কেণ্ডিডেটবিলাকৰ কোনো ধৰণৰ কাষ্ট চাৰ্টিফিকেট নাই নিশ্চয় গম পাইছে জেনেৰেল কেণ্ডিডেটবিলাকে কোনো ধৰণৰ কাষ্ট চাৰ্টিফিকেটখন ওলোৱাব কোনো ধৰণৰ প্ৰয়োজন নাই যোনসকল কেণ্ডিডেট এছ চি এছ টি ও বি চি এম অ' বি চি তেওঁলোকৰ কাৰণেহে কাষ্ট চাৰ্টিফিকেটখন প্ৰয়োজনীয় হয় এখনৰ চাৰ্টিফিকেটৰ বিষয়ে আপোনালোকে গম পালে যদি এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে এপ্লাই কৰা লিংকসমূহ আপোনালোকে পাই যাব ভিডিঅ' ডেছক্ৰিপশ্যনত আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব ভিডিঅ' দিয়া আছে কেনেকৈ এপ্লাই কৰিব নিজৰ মোবাইলতে ষ্টেপ বাই ষ্টেপ দিয়া আছে গৈ পিনে চাই পিনি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব নেক্সট হৈছে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এইখন বহুত আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট কাৰণ বহু বনমানৱীসকলে যিহেতু মোক সুধি আছে বা সুধি থাকে যে মোৰ পুৰণা যিখন অফলাইন যোগেদি উলিয়াইছিলোঁ অফিচত এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড সেইখন চলিবনে নচলে যিহেতু চাওক অনলাইন কৰি দিয়া হ'ল এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এতিয়া আপোনালোকে অনলাইন যোগেদি এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপোনালোকে বনাব লাগিব নিশ্চয় গম পাইছে আগত যিখন পুৰণা কাৰ্ড আছিলে সেই পুৰণা কাৰ্ডখন নচলে এতিয়া অনলাইন যোগেদি আপোনালোকে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপোনালোকে বনাব লাগিব যদি অলৰেডি অনলাইন ৰেজিষ্ট্ৰেশ্যন এমপ্লয়মেণ্ট কাৰ্ডখন যদি আপোনালোকে বনাই থৈছে যদি আপোনালোকে কোৱালিফিকেশ্যন আপগ্ৰেড হ'ল যদি আপোনালোকে মেট্ৰিক পাছ কৰোঁতে যদি আপোনালোকে এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন যদি আপোনালোকে বনাইছিলে এতিয়া আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে হায়াৰ ছেকেণ্ডেৰী কোৱালিফিকেশ্যনটো আপডেট কৰি দিয়ক আগত মেট্ৰিক পাছ আছিলে এতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে কোৱালিফিকেশ্যনটো আপগ্ৰেড কৰি দিয়ক যদি আপোনালোকে আগত হায়াৰ ছেকেণ্ডেৰী পাছ কৰি থৈছিলে এতিয়া যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট হ'ল তেতিয়াহ'লে গ্ৰেজুৱেশ্যনটো আপোনালোকে কোৱালিফিকেশ্যনটো আপগ্ৰেড কৰি দিয়ক নিশ্চয় গম পাইছে যেতিয়া এপ্লাই কৰিব এপ্লাই কৰাৰ সময়ত আপোনালোকৰ প্ৰয়োজনীয় হ'ব এই ডকুমেণ্টছকেইখন নিশ্চয় গম পাইছে যদি এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন যদি এতিয়ালৈকে বনোৱা নাই অতি শীঘ্ৰে বনাই লওক যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে 15 মিনিটতে আপোনালোকে বিনাচ বনাই ল'ব পাৰিব কাৰণ এখন লগালগ বনাই ল'ব পাৰিব মাত্ৰ 10 টকাতে আপোনালোকে অনলাইন ডিজিটেল এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপোনালোকৰ প্ৰয়োজনীয় হ'ব যিটো নম্বৰ আছে সেই নম্বৰটো আপোনালোকে এপ্লাই কৰাৰ সময়ত বিচাৰে অসম চৰকাৰৰ চাকৰি যিকোনো পদত এপ্লাই কৰিবলৈ হ'লে
এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সার্টিফিকেটৰ নম্বৰটো আপোনালোকৰ বিচাৰিব এখন আপোনালোকৰ কাৰণে বহুত ইম্পৰটেন্ট যদি কোৱালিফিকেশ্যন আপগ্ৰেড কৰা নাই কোৱালিফিকেশ্যন আপগ্ৰেড কৰি লওক কাৰণ কিছুমান পদ হয়তো আপোনালোকে গম পাইছে হাই ছেকেণ্ডাৰী পাছৰ কাৰণে ওলায় কিছুমান পদৰ কাৰণে আপোনালোকে গ্ৰেজুৱেচন পদ ওলায় এটা হয়তো আপোনালোকে যিটো এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন কাৰ্ড যিখন আপোনালোকে বনাই থৈছে সেইখন যদি অনলি মেট্ৰিক পাছে হৈ থাকে যদি আপোনালোকে এছ আই পদত যদি আপোনালোকে এপ্লাই কৰি দিয়ে পিছত যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ সময়ত আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে সেইকাৰণে আপোনালোকে যদি কোৱালিফিকেশ্যন আপগ্ৰেড হৈছে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেচন যিখন এমপ্লয়মেণ্ট কাৰ্ড সেইখন আপোনালোকে আপগ্ৰেড কৰি লওক এই বিষয়ে আপোনালোকে গম পালে যদি এপ্লাই কৰিম বুলি ভাবিছে এপ্লাই কৰা লিংক আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে পাই যাব ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ডখন আপোনালোকে বনাই ল'ব পাৰিব এই দুখন আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ডকুমেণ্ট নেক্সট ডকুমেণ্টখন হৈছে পি আৰ চি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট বহু বনুবান্ধীসকলে যিহেতু মোক সুধি আছে অসম চৰকাৰৰ চাকৰি 32,000 পদত এপ্লাই কৰিবলৈ হ'লে পি আৰ চি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন প্ৰয়োজনীয় হ'ব নেকি যিহেতু চাওক অসম চৰকাৰৰ চাকৰি আগতো বহুত ভেকেঞ্চি ওলাইছে সেই পদবিলাকত এপ্লাই কৰাৰ সময়ত পি আৰ চি কোনো ধৰণৰ বিচৰা নাছিলে কিন্তু এবাৰ অসম পুলিচৰ যিখিনি কামাণ্ডো বেটালিয়নৰ পদ আছিলে 2400 প্লাছ পদ মুকলি কৰা হৈছিলে সেই পদবিলাকত এপ্লাই কৰাৰ সময়ত কিন্তু পি আৰ চি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন বিচাৰিছিলে মানে আপলোড কৰিবলৈ কৈছিলে কিন্তু বহুতক হয়তো পি আৰ চিখন নথকাৰ কাৰণে আকৌ পি আৰ চি অপশ্যনটো হটাই দিলে মানে পি আৰ চিখন আপলোড নকৰিলেও হ'ব বুলি তাত উল্লেখ কৰিলে কিন্তু বৰ্তমান হয়তো আপোনালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিকোনো জবতে এপ্লাই কৰিবলৈ হ'লে পি আৰ চিখন প্ৰয়োজনীয় হয় মানে নেক্সট যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন কৰে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ সময়ত পি আৰ চিখন আপোনালোকৰ প্ৰয়োজনীয় হয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিখিনি জব যেনে ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ এছ এছ চি জি ডি এইবিলাকত আপোনালোকৰ পি আৰ চিখন প্ৰয়োজনীয় হয় সেইকাৰণে যদি আপোনালোকে এতিয়ালৈকে উলিওৱা নাই উলিয়াই লওক আপোনালোকৰ কাৰণে ভাল হ'ব কাৰণ অসম চৰকাৰৰ চাকৰিটো এপ্লাই কৰিবলৈ হ'লে হয়তো পি আৰ চিখন প্ৰয়োজনীয় নহ'বও পাৰে হয়তো কেতিয়াবা হয়তো বিচাৰি দিবও পাৰে মই আপোনালোকক কোৱা নাই যে নালাগিবও পাৰে হয়তো কেতিয়াবা বিচাৰি দিব পাৰে যদি বিচাৰি দিয়ে হয়তো আপোনালোকৰ প্ৰয়োজনীয় হ'ব আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিকোনো পদত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে গম পাইছে পি আৰ চি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত বিচাৰে সেইকাৰণে আপোনালোকে পৰাপক্ষত পি আৰ চিখন আপোনালোকে উলিয়াই লওক হয়তো অসম চৰকাৰৰ চাকৰিত হয়তো এপ্লাই কৰিবলৈ নিবিচাৰিব পাৰে কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কিছুমান পদত আপোনালোকে এপ্লাই কৰিবলৈ হ'লে পি আৰ চিখন আপোনালোকৰ বিচাৰিব সেইকাৰণে আপোনালোকে পৰাপক্ষত পি আৰ চি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন আপোনালোকে বনাই লওক যাতে পিছত প্ৰব্লেম হ'ব লগা নহয় এইকেইখন ডকুমেণ্টছৰ বিষয়ে আপোনালোকে গম পালে নেক্সট ডকুমেণ্টখন হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন কাৰণ ইয়াতে বিভিন্ন ধৰণৰ ভেকেঞ্চি আপোনালোকে দেখিবলৈ পোৱা যাব মেট্ৰিক পাছৰ কাৰণেও ভেকেঞ্চি দেখিবলৈ পাব হাই ছেকেণ্ডেৰী কাৰণেও ভেকেঞ্চি দেখিবলৈ পাব গ্ৰেজুৱেশ্যনৰ কাৰণেও ভেকেঞ্চি আপোনালোকে দেখিবলৈ পোৱা যাব মেট্ৰিক পাছৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে মেট্ৰিক পাছৰ এডমিট কাৰ্ড মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট প্ৰয়োজনীয় হ'ব হাই ছেকেণ্ডেৰী কিছুমান পদ ওলায় 12 পাছৰ লেভেলৰ সেই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট প্ৰয়োজনীয় হ'ব হাই ছেকেণ্ডেৰী তাৰপৰা নেক্সট গ্ৰেজুৱেশ্যনৰ পদত এপ্লাই কৰিবলৈ বিচাৰিলে আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট প্ৰয়োজনীয় হ'ব যদি এতিয়ালৈকে আপোনালোকে গ্ৰেজুৱেশ্যনৰ অৰিজিনেল চাৰ্টিফিকেটখন যদি এপ্লাই কৰা নাই এপ্লাই কৰি লওক হয়তো আপোনালোকৰ ভাল হ'ব এইটো বিষয়ে আপোনালোকে গম পালে নেক্সট আদাৰ কোৱালিফিকেশ্যন যেনে এন চি চি যদি চাৰ্টিফিকেট আছে তেতিয়াহ'লে অসম পুলিচত বেনিফিট পাব এ থাকিলেও বেনিফিট পাব বি থাকিলেও বেনিফিট পাব চি থাকিলেও বেনিফিট পাব নেক্সট হৈছে কম্পিউটাৰ চাৰ্টিফিকেট কাৰণ কম্পিউটাৰৰ কাৰণে কিছুমান ভেকেঞ্চি ওলায় ডাটা এণ্ট্ৰি এনেকুৱা ধৰণৰ ভেকেঞ্চি ওলায় সেই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট হয়তো প্ৰয়োজনীয় হয় আৰু যদি আপোনালোকে কম্পিউটাৰ কোৰ্চ কৰি থৈছে তেতিয়াহ'লে কম্পিউটাৰ চাৰ্টিফিকেটখন আপোনালোকে বনাই লওক যদি আপোনালোকৰ কম্পিউটাৰ কিছু নলেজো নাই যদি আপোনালোকে কোৰ্চো কৰা নাই তেতিয়াহ'লে আপোনালোকে পইচা দি পিনে যাতে কম্পিউটাৰ চাৰ্টিফিকেটখন নবনায় কাৰণ যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ সময়ত যদি আপোনালোকৰ ফেক কম্পিউটাৰ চাৰ্টিফিকেট ওলায় তেতিয়াহ'লে আপোনালোকে জেলো খাব লাগিব কাৰণ অসম পুলিচৰ আগত এনেকুৱা ধৰণৰ ঘটনা হৈ গৈছে নিশ্চয় গম পাইছে কম্পিউটাৰ চাৰ্টিফিকেটৰ কাৰণে বহু কেণ্ডিডেট জেললৈ যাব লগা হ'ল সেইকাৰণে আপোনালোকে পৰাপক্ষত যদি কোৰ্চ কৰি থৈছে তেতিয়াহ'লে কম্পিউটাৰ চাৰ্টিফিকেটখন বনাই লওক কিন্তু পইচা দি পিনে আপোনালোকে কম্পিউটাৰ চাৰ্টিফিকেটখন নবনায় যাতে পিছত প্ৰব্লেম হ'ব লগা নহয় চ' এইখিনিয়ে আছিলে যি যি ডকুমেণ্ট মই আপোনালোকক জনালোঁ এই ডকুমেণ্টছখিনি আপোনালোকে যদি বনাই লওক হয়তো আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় চ' এইটোৱে আছিলে যদিহে ভিডিঅ'টো ভাল পালে হয় যাতে সকলো বনুবান্ধীভিকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায় যাতে অসম চৰকাৰৰ চাকৰি 32,000 পদত এপ্লাই কৰিবলৈ হ'লে কি কি ডকুমেণ্টছ প্ৰয়োজনীয় হয় চ' আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ